হেল্ল' এভৰিৱান ৱেলকাম বেক টু দ্য চেনেল আজি আমি এটা চমু ভিডিঅ' লৈ আহিছোঁ কমেণ্টছত বহুতে জনাইছিলে যে এডিআ টু পইণ্টৰ যোনটো গ্ৰেড ফ'ৰ আছে গ্ৰেড ফ'ৰৰ প'ষ্ট গেইড কি কি আছিলে আৰু ইটছ প'ষ্টৰ এগেইনষ্টত সেই প'ষ্ট গেটৰ চেলাৰী আৰু গ্ৰেড পে'টো কেনেকুৱা আছিলে আৰু গ্ৰেড পে'ৰ লগত যেতিয়া ফাৰ্ষ্ট ইনহেণ্ড চেলাৰীটো আহিব ফাৰ্ষ্ট চেলাৰী কিমানমান হ'ব তাৰে ওপৰত এটা ভিডিঅ' বনাবলৈ দিছিলে ত' তাৰ কাৰণে মই এই ভিডিঅ'টো লৈ আহিলোঁ ত' আমি পলম নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ এতিয়া ভিডিঅ'টোত যেতিয়া আমি ফাৰ্ষ্ট প'ষ্টৰ কথা ক'ম ফ'ৰ্থ গ্ৰেডৰ প'ষ্টবিলাকৰ কথা যেতিয়া ক'ম তেতিয়া ফ'ৰ্থ গ্ৰেডৰ প'ষ্ট এতিয়া দুটা কেটেগৰীত আছিলে ফাৰ্ষ্ট কেটেগৰীটো আছিলে যোনটো ক্লাছ টেন পাষ্ট আৰু ছেকেণ্ডটো আছিলে ক্লাছ এইট পাষ্ট এতিয়া তাতেও আকৌ বেলেগ বেলেগ গ্ৰেড পে'ৰ প'ষ্ট আছিলে এটা আছিলে এইকেইটা গ্ৰেড পে'কেইটা দেখিছে নহয় থাৰ্টি নাইন হাণ্ড্ৰেড ফৰ্টি টু হাণ্ড্ৰেড ফৰ্টি ফ'ৰ হাণ্ড্ৰেড আৰু ফৰ্টি ফাইভ হাণ্ড্ৰেড এই ফৰ্টি ফ'ৰ হাণ্ড্ৰেড আৰু ফৰ্টি ফাইভ হাণ্ড্ৰেডটো মেইনলি যোন যোনখিনিৰ আই টি আই আছে আই টি আই চাৰ্টিফিকেট তেওঁলোকৰ কাৰণে এই প'ষ্টকেইটা আছিলে ঠিক একেদৰে ক্লাছ এইট পাছবিলাকৰো গ্ৰেড পে' থাৰ্টি নাইন হাণ্ড্ৰেড ফৰ্টি টু হাণ্ড্ৰেড আৰু ফৰ্টি ফ'ৰ হাণ্ড্ৰেড আৰু ট'টেল নম্বৰ অফ প'ষ্ট আছিলে এৰাউণ্ড পাঁচ হাজাৰ ফাইভ থাউজেণ্ড প্লাছ এতিয়া আমি ইয়াতে যদি এটা বস্তু চাওঁ যে গ্ৰেড পে'ৰটো ইমান হয় পে'মেণ্টটো কিমান হয় পে'মেণ্টটো হয় টুৱেলভ থাউজেণ্ডৰ পৰা মানে এছাম গভৰ্ণমেণ্টৰ ফ'ৰ্থ গ্ৰেড জবৰ পে'মেণ্টটো হয় টুৱেল্ভ থাউজেণ্ডৰ পৰা ফিফটি টু থাউজেণ্ডলৈ এইটো হ'ল পে' স্কেল এতিয়া আমি পষ্টসমূহলৈ যোৱাৰ আগতে আমি ফাৰ্ষ্ট এটা কেচেলাৰী কেলকুলেশ্যন কৰি চাওঁ আমি এই থাৰ্টি নাইন হাণ্ড্ৰেড যোনটো গ্ৰীড পে' আছে এই গ্ৰীড পে'ৰটোৰ লগত যেতিয়া এজন ল'ৰা বা এজনী ছোৱালীৰ যেতিয়া এই গ্ৰেড পে'টো লাগিব থাৰ্টি নাইন হাণ্ড্ৰেডত জব হ'ব দেন তেতিয়া তেওঁ প্ৰথম ইনহেণ্ড চেলাৰী কিমানমান পাব তাৰ ওপৰত আমি এটা এপ্ৰক্সিমেট কেলকুলেশ্যন এটা কৰিম ত' মই ইয়াতে চেলাৰী কেলকুলেশ্যন লৈছোঁ যে মই অলৰেডি ক'লোৱে টুৱেলভ থাউজেণ্ডৰ পৰা ফিফটি টু থাউজেণ্ডলৈ দিয়ে স্কেলটো আৰু ষ্টাৰ্টিং চেলাৰী বেচিক একদম টুৱেলভ থাউজেণ্ডৰ পৰা ষ্টাৰ্ট হয় আৰু তেওঁ যেতিয়া একদম ৰিটায়াৰমেণ্টৰ টাইম হ'ব একদম লাষ্টত ফিফটি টু থাউজেণ্ডলৈ যাব পাৰে মেক্সিমাম ফিফটি টু থাউজেণ্ড ত' চেলাৰী ষ্টাৰ্ট হয় টুৱেল্ভ থাউজেণ্ড দেন গ্ৰেড পে' হয় মই ধৰিছোঁ থাৰ্টি নাইন হাণ্ড্ৰেডৰ গ্ৰেড পে' এতিয়া যোনটো বেচিক পে' হ'ব আপোনাৰ বেচিক পে'টো হ'ব যেতিয়া ষ্টাৰ্টিং চেলাৰী টুৱেলভ থাউজেণ্ড আৰু গ্ৰেড পে'টো যেতিয়া প্লাছ হ'ব তেতিয়া আমি বেচিক পে'টো পাম এতিয়া বাকী যিমান পাৰ্চেণ্ট দিব লাগে কিবা কিবি থাকে ডি এ থাকে এইটচ আৰ এ চব কেলকুলেট হ'ব এই বেচিক পে'ৰ ওপৰত এতিয়া নেক্সট ডি এ ডি এ মানে হ'ল ডি আৰনেছ এলাৱেঞ্চ এতিয়া বৰ্তমান টাইমত এইটো হ'ল ফিফটি থ্ৰি পাৰ্চেণ্ট অফ বেচিক পে' বেচিক পে' কিমান আছিলে এইখিনি ত' এইখিনি বেচিক পে' ফিফটি থ্ৰি পাৰ্চেণ্ট কিমান হ'ব এইটো হ'ব এইট থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড এণ্ড টুৱেণ্টি চেভেন দেন কি হ'ব এইট চাৰেই দিব এইট চাৰে মানে হাউচ ৰেণ্ট এলাৱেঞ্চ এতিয়া কি হয় মই ইয়াতে এইট পাৰ্চেণ্ট ধৰিছোঁ এইট পাৰ্চেণ্ট অ বেচিক পে' কিমান হ'ব ওৱান থাউজেণ্ড টু হাণ্ড্ৰেড ছেভেণ্টি টু এতিয়া যোনটো এইট চাৰ হাউচ ৰেণ্ট এলাৱেঞ্চটো তিনিটা টাইপত দিয়ে এটা আছে ছেভেন পাৰ্চেণ্ট এটা আছে এইট পাৰ্চেণ্ট আৰু এটা আছে টেন পাৰ্চেণ্ট টেন পাৰ্চেণ্টটো দিয়ে মেইনলি গুৱাহাটীত ডেন মেডিকেল এলাৱেঞ্চ দিয়ে মেডিকেল এলাৱেঞ্চ ছিক্স হাণ্ড্ৰেড ৰুপিজ এটা দিয়ে ত' এই গোটেইখিনি যেতিয়া আমি কেলকুলেট কৰিম বেচিক পে' দেন ডি এ হাউচ ৰেণ্ট এলাৱেঞ্চ আৰু মেডিকেল এলাৱেঞ্চ যেতিয়া আমি প্লাছ কৰিম তেতিয়া আমাৰ ট'টেল হয় টুৱেণ্টি ছিক্স থাউজেণ্ড ওৱান হাণ্ড্ৰেড নাইণ্টি নাইন এতিয়া যদি আপোনাক কোনোবাই সোধে যে এজন বা এজনী গ্ৰেড ফ'ৰ কৰ্মচাৰীৰ দৰমহা কিমান তেতিয়া আমি ক'ব লাগিব যে তেওঁ গ্ৰছ পে' তেওঁ একচুৱেলি গ্ৰছ পে' হয় টুৱেণ্টি ছিক্স থাউজেণ্ড ওৱান হাণ্ড্ৰেড নাইণ্টি নাইন কিন্তু তেওঁ টুৱেণ্টি ছিক্স থাউজেণ্ড ওৱান হাণ্ড্ৰেড নাইণ্টি নাইন নাপায় এই এমাউণ্টটোৰ পৰা তেওঁ এটা ডিডাকশ্যন হয় ডিডাকশ্যনটো কেনেকুৱা হয় ফাৰ্ষ্টতো আহিলে নিউ পেঞ্চন স্কীম ত' তাৰে আণ্ডাৰত কি হয় টেন পাৰ্চেণ্ট অফ বেচিক প্লাছ ডি এ বেচিক কিমান আছিলে ফিফটিন নাইন হাণ্ড্ৰেড প্লাছ ডি এ কিমান আছিলে এইট ফ'ৰ টু ছেভেন এই দুটা প্লাছ কৰি উঠি ইয়াৰ পৰা টেন পাৰ্চেণ্ট হ'ব কিমান এইখিনি টু থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড থাৰ্টি থ্ৰী এইখিনি হ'ল এন পি এছ এন পি এছৰ কাৰণে ইমানখিনি টকা আপোনাৰ এই গ্ৰছ পে গ্ৰছ চেলাৰীৰ পৰা কাট খাব দেন আৰু এটা আছে জি আই এছ যোনটো কোৱা হয় গ্ৰুপ ইঞ্চুৰেঞ্চ স্কিম ইয়াতেও দুশ টকা এটা কাট খাব আৰু প্ৰফেশ্যনেল টেক্স এটা দিব লাগে সেইটো আছে টু হাণ্ড্ৰেড এণ্ড এইট ৰুপিজ সেইটো ইয়াৰ পৰা কাট খাব চ' এতিয়া গ্ৰছ চেলাৰীৰ পৰা এই এইখিনি যেতিয়া কাট খাব এই ডিডাকশ্যনছখিনি দেন সেইখিনি ডিডাকশ্যনছখিনি মাইনাছ কৰাৰ পিছত ইনহেণ্ড ট'টেল ইন হেণ্ড চেলাৰী আপুনি যেতিয়া ফাৰ্ষ্ট জবটো জইন কৰিব এট প্ৰেজেণ্ট টাইম আপোনাৰ হ'ব টুৱেণ্টি থ্ৰী থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড এণ্ড ফিফটি এইট ত' যেতিয়া মোক সোধে যে গ্ৰেড ফ'ৰ কৰ্মচাৰী এজনৰ দৰমহা কিমান তেতিয়া মই ক'ম টুৱেণ্টি থ্ৰী থাউজেণ্ড প্লাছ বুজিলে এইটো মই কেলকুলেট কৰিছোঁ যোনটো থাৰ্টি নাইন হাণ্ড্ৰেড গ্ৰেড পে' আছে সেইটোৰ কাৰণে কিন্তু মই অলৰেডি কৈছোৱেই যে ফৰ্টি টু হাণ্ডড্ৰেডৰ গ্ৰেড পে' আছে বা ফ'ৰ থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেডৰ গ্ৰেড পে' আছে ফ'ৰ থাউজেণ্ড ফাইভ হাণ্ড্ৰেডৰো গ্ৰেড পে আছে ত' এইকেইটাৰ অলপ চেলাৰীটো থ্ৰী থাৰ্টি নাইন হাণ্ড্ৰেডকৈ অলপ বাঢ়ি যাব এতিয়া আমি চাম বাৰু এতিয়া আমি ইফালে আছে অঁ এতিয়া আমি যোনখিনি ক্লাছ টেন প'ষ্ট আছিলে এইবাৰ যোনখিনি ক্লাছ টেন প'ষ্ট

চিমিলাৰটো মাল্টি টাস্কিং ষ্টাফে হয় এম টি এছে হয় আৰু বেলেগ বেলেগ প'ষ্ট আছে আপোনালোকে এবাৰ যদি মন কৰে ভিডিঅ'টো পজ কৰি ইয়াতে চাই ল'ব পাৰে এইখিনি হ'ল কিন্তু ক্লাছ টেন প'ষ্ট এইখিনিৰ আকৌ গ্ৰেড পে'টো হ'ল থাৰ্টি নাইন হাণ্ড্ৰেড আৰু আপোনালোকে যেতিয়া ফাৰ্ষ্ট জবটো পাব তেতিয়া ইনহেণ্ড চেলাৰী এৰাউণ্ড টুৱেণ্টি থ্ৰী থাউজেণ্ড যোনটো মই ইয়াতে কেলকুলেট কৰি আপোনালোকক দেখুৱালোঁ ফৰ্টি টু হাণ্ড্ৰেড গ্ৰেড পে' ফৰ্টি টু হাণ্ড্ৰেড গ্ৰেড পে'ত এইকেইটা জব আছে এইকেইটাৰ যেতিয়া আপোনালোকে বাকী সেই কেলকুলেশ্যনছটো কৰিব ইয়াতে কেলকুলেশ্যনছটো কৰিব তেতিয়া ট'টেল ইনহেণ্ড চেলাৰী এৰাউণ্ড টুৱেণ্টি থ্ৰী থাউজেণ্ড ছেভেন হাণ্ড্ৰেড এণ্ড নাইনটি ফাইভ তেওঁ ফাৰ্ষ্ট মান্থত উইড্ৰ কৰিব ডেন ফ'ৰ্টি ফ'ৰ হাণ্ড্ৰেড যোনটো গ্ৰেড পে' আছে তাত চেলাৰী হ'বগৈ ফ'ৰ টুৱেণ্টি ফ'ৰ থাউজেণ্ড এণ্ড এইট্টি চেভেন দেন দুটা আই টি আই প'ষ্ট আছিলে এটা আই টি আই চাৰ্টিফিকেট লাগে এই আই টি আই চাৰ্টিফিকেট থকা তেওঁলোকে এটাৰ থাৰ্টি নাইন হাণ্ড্ৰেড গ্ৰেড পে'ৰ আছে আৰু এটা আছে ফ'ৰ্টি ফাইভ হাণ্ড্ৰেড গ্ৰেড পে' যোনটো ফ'ৰ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড গ্ৰেড পে' সেইটোৰ চেলাৰী হৈ গৈ টুৱেণ্টি ফ'ৰ থাউজেণ্ড টু হাণ্ড্ৰেড এণ্ড থাৰ্টি টু ত' দেখিলে এইখিনি হ'ল চেলাৰী ষ্ট্ৰাকচাৰ যোনখিনি ক্লাছ টেন পাছ প'ষ্ট আছিলে এতিয়া আমি আহিছোঁ যোনখিনি ক্লাছ এইট পাছ প'ষ্ট আছিলে এতিয়া ক্লাছ এইট পাষ্টত এটাটো হ'ল থ্ৰী থাউজেণ্ড নাইন হাণ্ড্ৰেড থাৰ্টি নাইন হাণ্ড্ৰেডৰ গ্ৰেড পে' আৰু আৰু এটা আছে ফ'ৰ থাউজেণ্ড টু হাণ্ড্ৰেড ফৰ্টি টু হাণ্ড্ৰেড গ্ৰেড পে' আৰু এটা আছে ফ'ৰ থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড গ্ৰেড পে' আৰু অলৰেডি ইনহেণ্ড চেলাৰীটো একে হ'ব ইয়াতে যেনেকৈ মই দেখুৱালোঁ এইখিনি এই কেলকুলেট কৰি পেলাই এইখনত ত' তেনেকুৱাই হ'ব ইয়াতে খালী গ্ৰেড এইট যোনখিনি থাৰ্টি নাইন হাণ্ড্ৰেড গ্ৰেড পে'ৰ প'ষ্ট ইয়াতে ভালেখিনিও আছে আপোনালোকে যদি মন কৰে ইয়াতেও ভিডিঅ'টো প'জ কৰি এইবাৰ নিজে চাই ল'ব পাৰে কি কি প'ষ্ট আছে দেন ফৰ্টি টু হাণ্ড্ৰেডতো ইমান ক'লোৱে টুৱেণ্টি থ্ৰী থাউজেণ্ড ছেভেন হাণ্ড্ৰেড এণ্ড নাইণ্টি ফাইভ পাব আৰু ইয়াতে টুৱেণ্টি ফ'ৰ থাউজেণ্ড এণ্ড এইট্টি চেভেন ইয়াতে যোনটো ফৰ্টি ফাইভ থাউজেণ্ডৰ গ্ৰেড পে' সেইটো ইয়াত ক্লাছ এইট পষ্টবিলাকত নাই ত' এইখিনিয়ে আছিলে এটা সৰু ভিডিঅ' মই ইয়াতে আপোনালোকক এই চেলাৰী কি কি পষ্ট আছিলে আৰু চেলাৰী ফাৰ্ষ্ট যেতিয়া ফাৰ্ষ্ট মান্থত কিমান মান উইড্ৰ কৰিব সেইখিনিৰ ওপৰত এটা এইটো জাষ্ট এপ্ৰক্স এতিয়া যেতিয়াই আপোনালোকৰ ডি এ বাঢ়ি যাব তেতিয়াই চেলাৰীটো আৰু অলপ বাঢ়িব তো তেনেকুৱা কথাবিলাক তেতিয়া সেইখিনিয়ে আছিলে আশা কৰোঁ ভিডিঅ'টো ভাল পালে আৰু চেনেলটোত যদি নতুনকৈ আহিছে আপুনি প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকে জানে ছেভেন মাৰ্চত ৰিজাল্ট দিব আৰু মান্থত মাত্ৰ এটা দিন আছে ইমান টেনশ্যন ল'ব নালাগে মানে যদি এতিয়াও কোনোবাই ভাবি আছে মই পাম নাপাম আপোনালোকেতো ছেভেন মাৰ্কচত গম পাবই ত' তাৰ কাৰণে ইমান টেনচন লৈ থকা দৰকাৰ নাই সকলোকে মোৰ ফালৰ পৰা বেষ্ট উইচেছ থাকিলে আশা কৰোঁ সকলোৰে চাকৰি হওক ত' সেইখিনিয়ে কৈ আজি মই মোৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ থেংক ইউ